নমস্কাৰ 2022 চনত আমি প্ৰৱেশ কৰাৰ লগে লগে এটা শান্তিৰ সময় যেন নতুনকৈ অনুধাৱন কৰিছিলো মাঘৰ বিহু ভালে ভালে হৈ গল ফলগুৎসৱ ভালে ভালে হৈ গল চলি আছে মেট্ৰিক পৰীক্ষা দুবছৰ ধৰি কোভিডৰ চেপাৰ পৰা মুক্ত হৈ আমি মুকলি মনেৰে ওলাই আহিছো বজাৰ সমাৰলৈ অথবা সিনেমা হললৈ এই সময়ত পুনৰ কোভিডৰ কথা অৱতাৰণা কৰি আপোনাক বিব্ৰত কৰা অথবা ভীতিগ্ৰস্ত কৰাৰ উদ্দেশ্য আমাৰ নাই কিন্তু পৃথিৱী জুৰি পুনৰ কোভিডৰ আক্ৰমণ হৈছে এই কথাটো আপোনাৰ পৰা লুকুৱাই ৰখাৰ কোনো উপায় নাই প্ৰিয় দৰ্শক চীনত যোৱা এবছৰ ধৰি এজনো মানুহৰ মৃত্যু হোৱা নাছিল চীন দেশে ঘোষণা কৰিছিল শূন্য কোভিড পৰিস্থিতি কিন্তু আজি চীন দেশৰ অঞ্চল বিশেষ পুনৰ লকডাউনৰ কবলত আৰু যোৱা দুদিনত চীনত 4 জন মানুহৰ মৃত্যু হৈছে আন বহু দেশত নতুনকৈ কোভিডৰ সংক্ৰমণ ঘটিছে শ লোকৰ মৃত্যু পুনৰ নিৰ্মম বাস্তৱত পৰিণত হৈছে আহক ভাৰতৰ নহয় পৃথিৱীৰ অন্যান্য অঞ্চলত বৰ্তমানৰ কোভিড পৰিস্থিতি পুনৰ অনুধাৱন কৰাৰ চেষ্টা কৰো গ্ৰাফিক্সত দেখিব কোভিডৰ চতুৰ্থ তৰংগৰ আশংকাত এতিয়া পৃথিৱী আতংকিত চীন দক্ষিণ কোৰিয়া হংকং আৰু ইউৰোপৰ বহু দেশত নতুনকৈ কোভিডৰ আক্ৰমণ চীনত প্ৰতিদিনে কোভিডৰ আক্ৰান্তৰ সংখ্যা পূৰ্বৰ দিনটোতকৈ 200 গুণ পৰ্যন্ত বৃদ্ধি পাইছে বিজ্ঞানীসকলৰ মতে এই আক্ৰমণ অমিক্ৰণৰ মন কৰিব যে এই আক্ৰমণ কিন্তু অমিক্ৰণ খুব সাংঘাতিক ধৰণৰ ভয়াবহ নহয় বুলি বিজ্ঞানীসকলে মত পোষণ কৰিছিল এই অমিক্ৰণৰ ভয়াবহ আক্ৰমণত চীনৰ যি কোভিড শূন্য আঁচনি সেই শূন্য কোভিড আঁচনি সম্পূৰ্ণ ব্যৰ্থ হৈছে চীনৰ জিলিন প্ৰদেশত এই অতিমাৰীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে এখন প্ৰদেশ জিলিন এতিয়া সম্পূৰ্ণ লকডাউন তাত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে জিলিন প্ৰদেশত এদিনতে 3000 কোভিড আক্ৰমণ ধৰা পৰিছিল কিন্তু পিছদিনাই এই 3000 সংখ্যাটো 9000 লৈ বৃদ্ধি পালে মন কৰিব যে 3000 আছিল আগদিনা পিছদিনাখন হৈ পৰিলে 9000 কেৱল জিলিনেই নহয় চীনৰ বেইজিং চাংহাই আৰু চেনজেন প্ৰদেশত এতিয়া কোভিডৰ সংক্ৰমণ অতি দ্ৰুতগামী জিলিন প্ৰদেশত 1,40,00,000 লোক বৰ্তমান লকডাউনৰ কবলত আৰু এই লকডাউন এবাৰ নতুন পদ্ধতি কৰিছে চীনে নতুন ব্যৱস্থা কৰিছে সেই ব্যৱস্থা অনুসৰি প্ৰতি সপ্তাহত প্ৰতিটো পৰিয়ালৰ এজন লোকক মাত্ৰ বাহিৰলৈ ওলাবল দিব আৰু তেওঁ বজাৰ সমাৰ কৰাৰ পিছত পুনৰ কোভিড পৰীক্ষা কৰাৰ পিছতহে তেওঁ ঘৰলৈ সোমাবলৈ দিব চেনজেন প্ৰদেশত 1,70,00,000 মানুহ বৰ্তমান লকডাউনৰ কবলত চীনত জানুৱাৰী মাহৰ প্ৰায় চতুৰ্থ তৰংগৰ আক্ৰমণ আৰম্ভ হৈছিল আৰু এই মাৰ্চৰ যোৱা 3 দিনত 4 জন লোকৰ মৃত্যুৰ প্ৰতিবেদন পোৱা গৈছে চীনত কোভিডৰ শেহতীয়া পৰিস্থিতি অনুধাৱন কৰাৰ বাবে এটা সৰু ভিডিঅ China is experiencing its worst COVID outbreak in 2 years. More than 5,000 cases on the mainland in just the past 24 hours alone. Now, that doesn't seem like much for a country of 1.4 billion people. But remember, this is in a country with a zero COVID approach to containing the virus, an approach that till recently seemed to have been working. Just look at these numbers. Now, on the 1st of January, the country recorded 191 cases. A month later, that number had dropped to 63. And by now, mid-March, it spiked to more than 5,000 and rising. That has meant more and more people under various forms of lockdown and COVID restrictions. One estimate puts it at nearly 30 million people across at least 13 cities in China. Some of those include the capital Beijing, Shenzhen, and Shanghai. Also Jilin in the northeast. It's the worst hit across the country with more than 3,000 total cases so far. Long queues flag the streets of Jilin as residents are mass tested for COVID-19. Nearly 90% of mainland China's cases have been reported here.
and temporary hospitals have popped up to reduce the load on medical facilities. Jilin's roughly 24 million residents cannot leave the province. The restrictions are in place to battle the Omicron variant, spreading quickly in spite of China's zero-COVID policy. ভিডিও তো দেখিয়ে আপনার মনলৈ আহিছে যে চীনত পুনৰ 2020 চনৰ পৰিবেশ যেন ঘূৰি আহিছে সেই ৰেলৰ ডবাত হস্পিটেল সেই অস্থায়ী হস্পিটেলৰ ছবি সেই পুনৰ মাস্ক আৰু কিউ সেই পুনৰ পৰীক্ষণ ইত্যাদি ইত্যাদি হংকঙৰ অৱস্থা আৰু গুৰুতৰ আহ গ্ৰাফিক্সত দেখিব যে হংকঙৰ অৱস্থা বৰ্তমান অতি ভয়ানক পহিলা মাৰ্চ পৰ্যন্ত হংকঙত প্ৰতি সপ্তাহত দৈনিক গড়ে 24,543 জন আক্ৰান্ত গড় হিচাপত এসপ্তাহত 24,543 জন আক্ৰান্ত কিন্তু মাৰ্চৰ দুটা সপ্তাহত প্ৰতি সপ্তাহত গড়ে দৈনিক 50,000ৰো অধিক আক্ৰান্ত হৈছে পহিলা মাৰ্চ পৰ্যন্ত 24,543 আছিল এটা সপ্তাহত আৰু এতিয়া দুটা সপ্তাহৰ গড় হিচাপ উলিয়াইছে তাত 15 মাৰ্চ পৰ্যন্ত 50,000 প্ৰতি সপ্তাহত দুগুণ হৈ গৈছে মাৰ্চৰ প্ৰথম দুটা সপ্তাহত হংকঙত 289 জনৰ মৃত্যু হৈছে 15 মাৰ্চ পৰ্যন্ত 289 জনৰ মৃত্যু হৈছে দক্ষিণ কোৰিয়াত অৱস্থা অতি ভয়ংকৰ কোভিডৰ পৰা প্ৰায় মুক্ত হৈ পৰা দক্ষিণ কোৰিয়া পুনৰ ভয়ংকৰ আক্ৰমণৰ সন্মুখীন হৈছে পৃথিৱীত প্ৰথম কোভিড মুক্ত ৰাষ্ট্ৰ বুলি দক্ষিণ কোৰিয়া গৌৰৱান্বিত আছিল সেইখন দক্ষিণ কোৰিয়াত কিন্তু পুনৰ কোভিডৰ আক্ৰমণ হৈছে আৰু এইবাৰ অতি ভয়ংকৰ যোৱা 15 মাৰ্চত দক্ষিণ কোৰিয়াত নতুনকৈ আক্ৰান্ত হোৱা লোকৰ সংখ্যা হৈছে 4 লক্ষ দক্ষিণ কোৰিয়াত প্ৰতি সপ্তাহত গড় হিচাপে 3 লাখ আক্ৰান্ত ধৰা পৰিছে মন কৰিব এভাৰেজ 3 লাখ মানুহ প্ৰতি সপ্তাহত ধৰা পৰিছে কিন্তু দক্ষিণ কোৰিয়াৰ পৰা অহা ইতিবাচক খবৰটো হৈছে যে এসপ্তাহৰ পিছতে তেওঁলোক আকৌ নিগেটিভ হৈছে কিন্তু এই নিগেটিভ হোৱা সকল যে পুনৰ আক্ৰান্ত নহব তাৰ কোনো নিশ্চয়তা আজিও দিব পৰা হোৱা নাই আহক অলপ চাই লওঁ পৃথিৱী জোৰা বিশেষকৈ ইউৰোপ আফ্ৰিকা দক্ষিণ কোৰিয়া আদি অঞ্চলৰ যিটো পৰিস্থিতি সেই পৰিস্থিতি এটা সৰু ভিডিও South Korea is the worst hit. On Thursday, they reported more than 600,000 cases in a day. 600,000. That's a 55% increase from Wednesday. Also, their highest daily caseload since the pandemic began. The daily deaths also hit a national record, 429 deaths in just 24 hours. In Africa, cases have risen by 12% and deaths have gone up by 14%. Europe's data is interesting. Cases rising by 2%, but deaths are still at the same levels. The reason? Vaccines. Europe hoarded millions of vaccines last year. They gave boosters and double boosters. Around 75% of Europe is fully vaccinated. Compare that to Africa, just 11% of their people are double dosed. Within Europe, Germany is struggling. In the last 24 hours, they reported more than 260,000 cases. 260,000 cases in a day, their highest daily caseload since the pandemic began. What's worse, this could be an undercount. Experts say Germany's testing centers have reached full capacity. If they extend that capacity, more cases could emerge. জাৰ্মানীৰ অৱস্থা আৰু শোচনীয় যিমানখিনিলৈকে টেষ্ট কৰিব পাৰে সিমানখিনিলৈকে টেষ্ট কৰিছে অৰ্থাৎ 100% লোড এই টেষ্টিং চেণ্টাৰবিলাকে লৈ লৈছে ইয়াতকৈ যদি টেষ্টিং চেণ্টাৰ বঢ়াই দিয়া হয় তেন্তে কোভিড আক্ৰান্তৰ সংখ্যা আৰু বৃদ্ধি পাব বুলি আৰু বেছিকৈ ওলাব বুলি আশংকা কৰা হৈছে ইয়াৰ মূল কাৰণটো হৈছে যে ভেকচিনেশ্যন সকলোতে সম্পূৰ্ণ হোৱা নাই কিছু দেশত 11% 11% পৰ্যন্ত মানুহ স্পৰ্শ কৰিব পৰা নাই ভেকচিনেশ্যনে দুপালি ভেকচিন অত্যন্ত জৰুৰী আছিল একাংশ মানুহক প্ৰথম পালি দ্বিতীয় পালি আৰু তৃতীয় পালি বুষ্টাৰ পৰ্যন্ত দিয়া হৈছে কিন্তু একাংশ মানুহক এটা পালিতে ৰৈ গৈছে এই ঘটনাটোৱে এই সংক্ৰমণৰ মূল কাৰণ বুলি বিজ্ঞানীসকলে ঠাৱৰ কৰিছে আহক গ্ৰাফিক্সত দেখিব 15 মাৰ্চ পৰ্যন্ত পৃথিৱীত 20,40,000 লোক নতুনকৈ আক্ৰান্ত হৈছে যে শেহতীয়া তৰংগ যিটো হৈছে শেহতীয়া ঢৌ তাত 20,40,000 মানুহ নতুনকৈ আক্ৰান্ত হৈছে সমগ্ৰ পৃথিৱীত আৰম্ভণিৰ পৰা 15 মাৰ্চ পৰ্যন্ত মুঠ আক্ৰান্তৰ সংখ্যা 46,60 লাখ মন কৰিব এটো সমগ্ৰ পৃথিৱীত কোভিডৰ আৰম্ভণি দিনটোৰ পৰা 15 মাৰ্চ পৰ্যন্ত 46,60 লাখ কোভিডত মৃত্যু হোৱা লোকৰ সংখ্যা 60,70,000 অৰ্থাৎ উহান প্ৰদেশত যি মুহূৰ্তত কোভিড ধৰা পৰিল তাৰ পিছৰ পৰা 15 মাৰ্চ 2022 পৰ্যন্ত
মুঠ 60,70,000 মানুহ পৃথিৱী জুৰি মৃত্যু হৈছে এই যে 60,70,000 ইয়াৰ ভিতৰত 6,988 জন লোক শেহতীয়াকৈ চতুৰ্থ অথবা পঞ্চম তৰংগ কিছুমান দেশত পঞ্চম তৰংগ হৈছে এটো আৰু কিছুমান দেশত এটো চতুৰ্থ তৰংগ গতিকে এইটো চতুৰ্থ বা পঞ্চম তৰংগত মৃত্যু হৈছে 6,988 জন লোক হংকঙত 6,71,000 লোক নতুনকৈ আক্ৰান্ত হৈছে হংকঙত মুঠ মৃত্যুৰ সংখ্যা 5,136 জন আমেৰিকাত মুঠ আক্ৰান্ত 7,96,00,000 আৰু আমেৰিকাত মুঠ মৃত্যুৰ সংখ্যা 35,842 জন চতুৰ্থ তৰংগত আমেৰিকাত নতুনকৈ মৃত্যু হৈছে 1,209 জন এতিয়া কেইখনমান দেশৰ পৰিস্থিতি আমি চাই লওঁ গ্ৰাফিক্সত দেখিব যে ভাৰতত কোভিড আৰম্ভণিৰ দিনটোৰ পৰা 15 মাৰ্চ পৰ্যন্ত মুঠ আক্ৰান্তৰ সংখ্যা 4,30,00,000 মৃত্যুৰ সংখ্যা 5,16,000 নতুনকৈ মৃত্যু হোৱা লোকৰ সংখ্যা 149 জন অৰ্থাৎ শেহতীয়াভাৱে 1 মাৰ্চৰ পৰা 15 মাৰ্চ পৰ্যন্ত 149 জনৰ মৃত্যু হৈছে ব্ৰাজিলত মুঠ আক্ৰান্তৰ সংখ্যা 2,95,00,000 মুঠ মৃত্যুৰ সংখ্যা 6,57,000 জন ইয়াৰ ভিতৰত চতুৰ্থ তৰংগত মৃত্যু হৈছে 462 জন এই যে নতুনকৈ 1 তাৰিখৰ পৰা 15 তাৰিখ পৰ্যন্ত চতুৰ্থ তৰংগ ইয়াত 462 জন লোকৰ মৃত্যু হৈছে ব্ৰাজিলত ফ্ৰান্সত মুঠ আক্ৰান্ত 2,32,00,000 মুঠ মৃত্যুৰ সংখ্যা 1,38,000 আৰু নতুনকৈ চতুৰ্থ তৰংগত মৃত্যু হৈছে 115 জন প্ৰশ্ন হ'ল যে এই যে ইউৰোপ আমেৰিকা আফ্ৰিকা হংকং সাউথ কোৰিয়া চাইনা সকলোতে কোভিড হৈছে এই অৱস্থাত আমাৰ দেশত ভাৰতবৰ্ষত কোভিড হ'বনে নহয় ভাৰতৰ সুখ্যাত ভাইৰলজিষ্ট যাৰ ছবি আপোনালোকে দেখিছে টি জেকব জন তেখেতৰ মতে ভাৰতত চতুৰ্থ তৰংগ নাহে ভাৰতত তেনেকুৱা কোনো পৰিস্থিতিৰ সৃষ্টি নহয় এই জেকব জন তেওঁ হৈছে ICMR ইণ্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিচাৰ্চৰ যিটো ভাইৰলজি চেণ্টাৰ সেই চেণ্টাৰৰ প্ৰাক্তন সঞ্চালক তেওঁৰ মতে যে যোৱা 1 মাৰ্চত ভাৰতত মুঠ ৰোগীৰ সংখ্যা নতুনকৈ ৰোগী ধৰা পৰিছিল 3,993 জন ভাৰতৰ দৰে এই 130 কোটি মানুহৰ দেশখনত ৰোগী ধৰা পৰিছে মাত্ৰ 3,993 জন 1 মাৰ্চৰ দিনা 31 জানুৱাৰীত দেশত মুঠ কোভিড ৰোগীৰ সংখ্যা আছিল 3,47,254 জন মন কৰিব 21 জানুৱাৰীত দেশত মুঠ কোভিড ৰোগীৰ সংখ্যা আছিল 3,47,256 মই ধৰিলো 3 লাখ এই 3 লাখৰ পৰা আহি কমি 1 মাৰ্চত ইয়াৰ সংখ্যা হ'ল গৈ 3,993 একেবাৰে কমি আহিল 21 জানুৱাৰীৰ পিছৰে পৰা দেশত কোভিড আক্ৰান্তৰ সংখ্যা ক্ৰমাৎ দ্ৰুত গতিত কমি আহিছে জেকব জন এই ভাইৰলজিষ্টজন বিখ্যাত ভাইৰলজিষ্টজনৰ মতে যদি 4 সপ্তাহ ধৰি আক্ৰান্তৰ সংখ্যা সাংঘাতিকভাৱে বৃদ্ধি নহয় অথবা একে ধৰণে থাকে অথবা অলপকৈ গ্ৰাফ নিম্নগামী হয় তেন্তে কোভিডৰ সংক্ৰমণ নিম্নগামী হোৱাটো নিশ্চিত ভাৰতৰ কোনো ৰাজ্যতে যোৱা 4 সপ্তাহত মাৰাত্মকভাৱে কোভিড আক্ৰান্ত বা সংক্ৰমণ বৃদ্ধি হোৱা নাই অথবা গ্ৰাফখন ওপৰলৈ উঠা নাই জেকব জনৰ মতে কোভিড এতিয়া এন্ডেমিক পৰ্যায়ত গৈছে এন্ডেমিক মানে আমাৰ যিবিলাক ৰোগ থাকি যায় যেনেকৈ মেলেৰিয়া যেনেকুৱা সৰুৱাই এনেকুৱা ধৰণৰ যিবিলাক ৰোগ সমাজত থাকি যায় আৰু ঋতুৱে সি আত্মপ্ৰকাশ কৰে ঠিক তেনেকৈ কোভিড এতিয়া আমাৰ সমাজত এন্ডেমিকৰ ৰূপ লৈছে আৰু যেতিয়া এন্ডেমিক হ'ব জনগণে ৰোগৰ লগত আৰু ৰোগে জনগণৰ লগত সহাৱস্থান কৰিবলৈ বাধ্য তেনেকুৱা অৱস্থাত যেতিয়া এন্ডেমিক পৰ্যায় পায়হি এটা ভাইৰাছ তেতিয়া সি মাৰমুখী চৰিত্ৰ তাৰ নোহোৱা হয় সি ভয়ংকৰ হৈ উঠিব নোৱাৰে আমাৰ বসন্তৰ আমাৰ আইসকলৰ চিতা আৱিষ্কাৰ হ'ল সৰুতে সকলোকে চিতা দি দিয়া হয় কিন্তু তাৰ পাছতো অলপ আইসকল ওলায় কিন্তু এই আইসকল বা এই বসন্ত ৰোগ
মাৰমুখী নহয় ই কেতিয়াও মৃত্যুৰ পৰ্যায়লৈ বা ভয়ংকৰ পৰ্যায়লৈ আমাক লৈ যাব নোৱাৰে টি যে কবৰ মতে যে এতিয়া কোভিডেও আমাক ঠিক তেনেকুৱা এক মাৰাত্মক অৱস্থালৈ লৈ যাব নোৱাৰে তৎসত্ত্বেও হংকঙৰ অৱস্থা কিন্তু অত্যন্ত বেয়া আজিৰ তাৰিখতে সৰু দ্বীপটোত অৱস্থা অত্যন্ত বেয়া এখন সৰু এটা ভিডিঅ' আমি চাই লওঁ আহক But the COVID-0 approach isn't working everywhere. Hong Kong is facing its fifth and worst wave of COVID-19. By this stage, there is no meaning in having an argument about living with COVID or zero COVID. But I can tell you 100% that the government will not rest in its efforts to deal with this pandemic. At the end of last year, Hong Kong had registered just 12,000 infections and roughly 200 deaths in 2 years of the pandemic. Just a few months into 2022, and the city has well over 500,000 cases and more than 3,000 deaths. Low vaccination rates among the elderly are one of the main reasons Hong Kong's death rate now matches that of London's in the early days of the pandemic, long before vaccines were developed. But it's also the Omicron variant, at the centre of a stunning collapse of the city's defences. Bill Birtles, ABC News, Taipei. ভিডিঅ'টোত এই কথাটো স্পষ্ট যে গোটেই পৃথিৱী যেতিয়া দুটা বছৰ কোভিডৰ আক্ৰান্তত ককবকাই আছিল তেতিয়া হংকঙত কোভিডে মাত্ৰ 13,000 মানুহ কোভিড আক্ৰান্ত হৈছিল আৰু মৃত্যুৰ সংখ্যা 200ৰ তলত আছিল কিন্তু গোটেই পৃথিৱী ভাৰতবৰ্ষৰ নিচিনা বিশাল দেশ চীনৰ নিচিনা বিশাল দেশ যেতিয়া কোভিডৰ পৰা ক্ৰমাৎ মুক্ত হ'বলৈ আৰম্ভ কৰিছে সেই সময়ত হংকঙত কিন্তু অৱস্থা অত্যন্ত ভয়ংকৰ আহ গ্ৰাফিক্সত দেখিব হংকঙৰ অৱস্থা অতি উদ্বেগজনক জানুৱাৰী মাহৰ পৰা বৰ্তমানলৈকে হংকঙত 4,600 জন লোকৰ মৃত্যু হৈছে ৭৫ লাখ বাসিন্দা থকা হংকঙত 1 কোটি আক্ৰান্ত হ'বগৈ বুলি ধাৰণা কৰা হৈছে অৰ্থাৎ কোভিড হৈ যোৱাৰ পিছতো একাধিকবাৰ একেজন মানুহে আক্ৰান্ত হ'ব যাৰ কাৰণে ইয়াৰ সংখ্যাটো কোটিৰ ওপৰত যাব হংকঙত এতিয়া কফিনৰ নাটনি শনিবাৰলৈকে মাত্ৰ কফিন আছিল 300টা বাকি আৰু হংকঙত নিলগীয়াকৰণ আইসোলেশন কৰাটো খুব কঠিন কোৱাৰেণ্টাইন কৰাটো খুব কঠিন কাৰণ তাৰ জনবসতি অত্যন্ত ঘন জায়গা একেবাৰে কম যাৰ ফলত কম ঠাইত বেছি মানুহৰ বসবাসৰ কাৰণে সংক্ৰমণ অতি দ্ৰুত হংকঙত জনবসতি যদিও কম টিকাকৰণ কিন্তু খুব ব্যাপক নহল হংকঙত আন এটা ৰাজনৈতিক কাৰণত টিকাকৰণটো ইমান ভালকৈ হৈ নুঠিল ইয়াৰ কাৰণটো হ'ল যে চীনে যেতিয়া হংকং দখল কৰিলে তাৰ পিছত হংকঙত গণতান্ত্ৰিক হংকঙৰ দাবীত গণতন্ত্ৰৰ দাবীত দীৰ্ঘদিন ধৰি আন্দোলন চলি আছে আপোনালোকে জানে আৰু চীন চৰকাৰে কঠোৰ হাতেৰে এই আন্দোলন দমন কৰি আহিছে বাসিন্দাসকলৰ বাবে বাসিন্দাসকল অৰ্থাৎ হংকঙৰ বাসিন্দাসকলৰ মতে হংকং শাসন কৰি থকা চীন নিৰ্মিত চীন প্ৰতিষ্ঠিত চৰকাৰখন বিশ্বাসযোগ্য নহয় আৰু সেই কাৰণে চীনে যিটো ঔষধৰ যোগান ধৰিছে যিটো ভ্যাকচিনৰ যোগান ধৰিছে নামটো হৈছে সাইনোভেক এই সাইনোভেক ভ্যাকচিনটো লবলৈ তেওঁলোক আগ্ৰহী নহয় যাৰ কাৰণে তেওঁলোকে ভ্যাকচিন নলোৱাকে হাজাৰ হাজাৰ মানুহ ঘৰত বহি আছে আৰু ভ্যাকচিনৰ অভাৱত এওঁলোক এতিয়া নতুনকৈ কোভিড আক্ৰান্ত হৈছে প্ৰিয় দৰ্শক ভাৰতৰ যিসকল ভাইৰলজিষ্ট তেওঁলোক সম্পূৰ্ণ আত্মবিশ্বাসী যে ভাৰতত চতুৰ্থ ঢৌ কোনো কাৰণতেই নহয় কাৰণ ইয়াত ইতিমধ্যে এন্ডেমিকৰ পৰ্যায়লৈ আহিছে যিটো আমি হাৰ্ড ইমিউনিটিৰ পৰ্যায়লৈ অৰ্থাৎ সামূহিক যিটো প্ৰতিৰোধ ক্ষমতা আমাৰ বৃদ্ধি পোৱা বুলি বহুতে ধাৰণা কৰিছে এনে অৱস্থাত আমি নিশ্চিতভাৱে আত্মবিশ্বাসী হ'ব পাৰো যে পূৰ্বৰ দৰে আজিৰ দৰে আমি মুকলি মনেৰে চিৰদিন থাকিব পাৰিম কিন্তু তৎসত্ত্বেও কাষৰে ওচৰতে থকা দেশবিলাকৰ যিটো অৱস্থা চীন বা অন্য দেশৰ যি অৱস্থা সেই দেশৰ অৱস্থালৈ চাই সাৱধানে থকাটো নিশ্চয় গুৰুত্বপূৰ্ণ হৈ থাকিব সাৰাংশ ইমানতে সামৰিছোঁ নমস্কাৰ